বিধ্বস্ত পথে জ্বলা কলা খুৱাইছে পূব গোৱালপাৰাবাসী ৰাইজক। বোকাময় পথেৰে অহা যোৱা কৰিব নোৱাৰাত আজি ডেগ থোৱা জনসাধাৰণে পূব গোৱালপাৰা বিধায়ক এ কে ৰচিদ আলমৰ প্ৰতিমূৰ্তি দাহ কৰে। উল্লেখযোগ্য যে মাটিয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত ডেগ থোৱা 2017-18 বৰ্ষৰ এম জি এন আৰ ই জি এৰ পৰা 9,56,603 টকাৰ কাম কৰি দেখুৱাইছিল যদিও পথত এচপৰাও মাটি নপৰিলে। সেইবাবে আজি গাঁওবাসী ৰাইজে ওলাই আহি প্ৰতিবাদ কৰে। প্ৰতিবাদীসকলে বিধায়ক এ কে ৰচিদ আলম মুৰ্দাবাদ, ব্যাপক লুণ্ঠনৰাজ চলোৱা বিধায়ক এ কে ৰচিদ আলম গোবেক, কমিশনাৰৰাজ চলোৱা বিধায়ক এ কে ৰচিদ আলম মুৰ্দাবাদ আদি বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে। যি ডেগধৰ যি ৰাস্তাটো, এই ৰাস্তাটো অতি ভয়ানক পৰিস্থিতি আছে আৰু ৰাইজৰ যি জমৰ যতনত ভুগি আছে এইবিলাক কান্ ধাৰ নাই আমাৰ জিলা প্ৰশাসন তথা স্থানীয় বিধায়কৰ। আমি স্থানীয় বিধায়ক এ কে ৰচিদ আলম ডাঙৰীয়া সুকীয়া দিছোঁ, আপুনি যদি সঁচাকৈ ৰাইজৰ প্ৰতিনিধি হ'ব বিচাৰে, সঁচাকৈ ৰাইজৰ যদি প্ৰতিনিধি তেতিয়াহ'লে ৰাইজৰ মাজত আহক আৰু ৰাইজৰ কামবিলাক কৰক। আজি আপুনি কেৱল মাত্ৰ চিণ্ডিকেটৰ কাৰণে তাৰাপম্বৰ কাম কৰে, আপুনি কেৱল চিণ্ডিকেটৰ কাৰণে তাৰাপম্বৰ, কমিশনৰ কাৰণে তাৰাপম্বৰ কাম কৰে, য'ত লাভ আছে আপোনাৰ তাতে কাম কৰে, ৰাস্তা ঘাটৰ কাৰণে লাভ নহয় কাৰণ আপুনি ৰাস্তা ঘাটৰ কাম নকৰে। আপোনাক অনুৰোধ জনাইছোঁ আৰু সকীয়াই দিছোঁ, আপুনি অতি সোনকালে আহক আৰু ৰাইজৰ কামবিলাক কৰক, অন্যথা আমি গোৱালপাৰাবাসী ৰাইজ তথা আমাৰ স্থানীয় ৰাইজৰ উদ্যোগত কিন্তু আপোনাৰ ভেটি কব বলে আমি বাধ্য হ'ম। কাৰণ আপুনি কেৱল চাৰি বছৰত কেৱল মাত্ৰ তাৰাপম্বৰ কাম কৰি আপুনি দায় সামৰিলে আৰু চিণ্ডিকেট কৰি দায় সামৰিলে, নিজে ঠিকাগিৰি কৰি দায় সামৰিলে, কিন্তু ৰাইজৰ যি অসুবিধা, ৰাইজৰ যি অভাৱ, এই অভাৱ অভিযোগবোৰ আপুনি কেতিয়াও সমাধান কৰিবলৈ চেষ্টা নকৰে। আগবঢ়াক আপুনি যদি 2000 সঁচাকৈ ৰাইজৰ প্ৰতিনিধি হয়, সঁচাকৈ ৰাইজে যদি কাম কৰিব বিচাৰে তেতিয়াহ'লে আপুনি আহক, আৰু অন্যথা আমি 2021-ত কিন্তু আপোনাক ইয়াৰ পৰা অফাৰ পেলাবলৈ চেষ্টা কৰোঁ আৰু অফাৰ পেলামেই। আমাক ৰাস্তা লাগিব, ৰাস্তা নহ'লে কিন্তু বিশেষ অসুবিধাৰ সন্মুখীন হ'ব। আপোনালোকে চাইছে পঞ্চায়ত গ্ৰাম উন্নয়নৰ যি এম জি এনডাগে ফাণ্ডৰ পৰা 2017-18 বৰ্ষৰ 10 লাখ টকাৰ এটা কাম আহিছিল, কিমান 10 লাখতকৈ অলপ কম কাম আহিছিল, প্ৰায় 10 লাখ। কিন্তু এই কামবিলাক কেৱলমাত্ৰ তেখেতে আধাৰশিলা স্থাপন কৰিলে, আধাৰশিলা স্থাপন কৰি দায় সামৰিলে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কাম কৰা আমি দেখা পৰিলক্ষিত হোৱা নাই। আৰু অতি সোনকালে এই বিষয়ে আমি গোৱালপাৰা জিলাৰ চাৰ্কেল অফিচ, মাটিয়া চাৰ্কেল অফিচ তথা মাটিয়া যি ডেভেলপমেণ্ট ব্লক অফিচ তাতে আমি যোগাযোগ কৰিম আৰু ইয়াৰ বিৰুদ্ধে গোৱালপাৰা জিলা প্ৰশাসনক জনাইছোঁ আপোনালোকৰ অতি কঠোৰ পদক্ষেপৰ, অন্যথা আমি ছাত্ৰ মুক্তি সংগ্ৰামতে গোৱালপাৰা। ভিডিঅ' ৰিপৰ্ট, নিউজ নেক্সট। দ্য ইমপ্লিমেণ্টেশ্যন অফ চায়েন্স এণ্ড টেকনলজি ইজ এ ব্লেছিং ফৰ দি এণ্টায়াৰ ইউনিভাৰ্চ ইন 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimanta Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.